সাংবাদিক বন্ধু বান্ধবী সকল, যোৱা 24 তারিখে গোলাঘাট চহৰত যি অত্যন্ত দুঃখজনক ঘটনা ঘটি গল, এটা পৰিয়ালৰ তিনিজনকৈ ব্যক্তিক অত্যন্ত নির্মমভাবে হত্যা করা হল। সেই বিষয়ে নিজে বুজ লবর বাবে মই আজি গোলাঘাটলৈ আহিছিলোঁ। আৰু পৰিয়ালটোৰ জিয়াই থকা যিগৰাকী সদস্যা অংকিতা, তেখেতকো মই সাক্ষাৎ কৰিলোঁ, আমাৰ সমবেদনা জনালোঁ, গোটেই ঘটনাটোৰ বিষয়ে বুজ লোৱাৰ বাবেও চেষ্টা কৰিলোঁ। আৰু ঘটনাটোৰ উচিত তদন্ত কৰি খুব সোনকালে চাৰ্জশ্বিট কৰি স্পেচিয়েল কোৰ্টৰ আবেদন কৰি আৰু স্পেচিয়েল পাব্লিক প্ৰসিকিউটৰ এপইণ্টমেণ্ট কৰি সোনকালে যাতে আমি কঠোৰতম শাস্তি আইনৰ জৰিয়তে দিব পাৰোঁ তাৰ বাবে মই আমাৰ SP আৰু ৰেঞ্জ DIG লগত আলোচনা কৰিছোঁ। আৰু মই নিশ্চিত যে আমি যিয়ে এই নির্মম ঘটনা কৰিছে সেই দোষীক আমি উপযুক্ত শাস্তি আমি দিব পাৰিম। আপোনালোকে গোটেই ঘটনাটো জানে যে যিগৰাকী পৰিয়ালত যি তিনিগৰাকী সদস্যক হত্যা কৰা হ'ল, এই পৰিয়ালটো হিন্দু সম্প্ৰদায়ৰ পৰিয়াল আছিল আৰু যিগৰাকী ল'ৰাই এই গোটেই ঘটনাটো কৰিলে বা কৰাৰ অভিযোগ আহিছে তেওঁ ইছলাম ধৰ্মত বিশ্বাসী মুছলমান সম্প্ৰদায়ৰ ল'ৰা আছিলে। প্ৰথম চিনাকি হওঁতে ফেচবুকত ৰিমন বৰা এটা হিন্দু নামেৰে চিনাকি হৈছিল আৰু প্ৰথমবাৰ কলিকতালৈকে পলাই লৈ যোৱাৰ সময়তে ছোৱালীজনীক ড্ৰাগছ খাবলৈ শিকোৱা হৈছিল আৰু ল'ৰাজনে নিজেও ড্ৰাগছ খাইছিল আৰু ড্ৰাগছ ব্যৱসায়ৰ সৈতে সৰু সুৰাকৈ জড়িত আছিল বুলিও কিছু খবৰ আমি পাইছোঁ। ছোৱালীজনীক ইনজেক্টেবল ড্ৰাগছো দিয়া হৈছিল আৰু সেইধৰণেই ছোৱালীজনীক বশ কৰাই হওক বা আন যি ধৰণে হওক ছোৱালীজনীক এটা সময়ত গৰ্ভৱতী কৰা হৈছিল, সন্তানৰ জন্ম হৈছিল। যেতিয়া ছোৱালীজনীয়ে ল'ৰাজনৰ ঘৰত থাকিবলৈ গৈছিল ছোৱালীজনীক নিৰ্মমভাৱে অত্যাচাৰো কৰা হৈছিল আৰু এটা সময়ত ছোৱালীজনী পুনৰ পিতৃ মাতৃৰ ঘৰলৈ সন্তানসহ উভতি আহিছিল। ল'ৰাজনে ছোৱালীজনীক অত্যাচাৰ কৰাৰ কাৰণে ল'ৰাজনৰ ওপৰত পুলিচে একশ্যন লৈছিল, জেলত দিছিলে আৰু জেলৰ পৰা ওলাই অহাৰ পিছতে এই গোটেই ঘটনাটো সংঘটিত হ'ল। অত্যন্ত দুখদায়ক ঘটনা, মৰ্মস্পৰ্শী ঘটনা আৰু মই সকলোকে আশ্বাস দিছোঁ যে আমি কঠোৰৰ পৰা কঠোৰতম ব্যৱস্থা ল'ম আৰু এই ক্ষেত্ৰত আমি দোষীক ৰেহাই পাব আমি নিদিওঁ আৰু আমি সকলোখিনি কৰিম। মই এটাই অনুৰোধ কৰিম যে সাধাৰণতে এই ধৰণৰ ঘটনা, এইটোলৈ মই আগৰ পৰাই চিন্তিত হৈ আছোঁ যে ফেচবুকত নিজৰ ধৰ্মীয় পৰিচয় লুকাই ছোৱালীক বিয়া কৰোৱা পৰ্যায়লৈকে লৈ যোৱা হয় আৰু শেষত এনেকুৱা এটা পৰিৱেশ কৰি দিয়া হয় যে ছোৱালীজনী ঘূৰি আহিব নোৱাৰে বা ঘূৰি আহিলেও সমাজে গ্ৰহণ নকৰে। এনেকুৱা এটা পৰিৱেশত ছোৱালীজনীয়ে আল্টিমেটলি ধৰ্মও পৰিৱৰ্তন কৰে আৰু সকলোখিনি ত্যাগ কৰে বা আন এটা জীৱনত তেওঁলোক চামিল হৈ পৰে। মই এটাই অনুৰোধ কৰিম যে আমাৰ জীয়ৰীসকলক, ছোৱালীসকলক, মোৰ কন্যাসকলক যে জীৱনটোক ইমান সহজভাৱে ল'ব নালাগে। ফেচবুক বা আন ছ'চিয়েল মাধ্যমৰ জৰিয়তে ইমান সহজতে মানুহৰ লগত বন্ধুত্বও কৰিব নালাগে আৰু এটা ধৰ্মৰ লোকে আন এটা ধৰ্মৰ লোকক বিয়া কৰোৱাৰ আগতে বহুতবাৰ চিন্তা কৰি লোৱাৰ প্ৰয়োজনীয়তা থাকে। কাৰণ আমি দুটা বেলেগ বেলেগ জীৱনধাৰাৰে আমি আৰম্ভ হওঁ। ইছলাম ধৰ্মক বিশ্বাস কৰা লোকে মছজিদত ডাঙৰ দীঘল হয় নামাজ পঢ়ি, আমি দুৰ্গা পূজা, কালী পূজা, সত্ৰ নামঘৰত ডাঙৰ হওঁ, সংস্কৃতিৰ বহুত পাৰ্থক্য থাকে আৰু
অকণমান সময়ত এনেকুৱা সিদ্ধান্ত আমি যৌৱনৰ কোনোবা এটা মুহূৰ্তত ল'লেও দীৰ্ঘকালীন ভিত্তিত ই কেতিয়াও বহুত বেছি সফল হয় তেনেকুৱা ধাৰণা নহয়। আগতে আমাৰ অসমত পুৰণা সময়ত যেতিয়া স্পেচিয়েল মেৰেজ এক্টত বিয়া হৈছিল, কোনেও কাৰো ধৰ্ম পৰিৱৰ্তন নকৰিছিল, নিজৰ ধৰ্ম নিজে থাকিছিল, বিয়া কৰিছিল। কিন্তু আজিকালি এনেকুৱা বিয়াত প্ৰথমেই কণ্ডিশ্যন দিয়া হয় যে ধৰ্মটো পৰিৱৰ্তন কৰি ল'ব লাগিব, মন্দিৰত গ'লে আপত্তি কৰে। এই ধৰণে যেতিয়া এটা পাৰ্থক্য আৰম্ভ হয়, সেই পাৰ্থক্যই এটা সময়ত চৰম পৰ্যায় পায়গৈ। এক্সেপশ্যনো আছে, তাৰ মাজত হয়তো দুই এটা ভাল কৰিও চলিছে। সেইকাৰণে মই এটাই কথা ক'ম, এইবিলাককে যেতিয়া আমি লাভ জেহাদৰ কথা কওঁ, তেতিয়া আমাক বহুত মানুহে প্ৰশ্ন কৰে যে লাভ জেহাদ ক'ত আছে, ক'ত লাভ জেহাদ হৈছে, এনেকৈ ওলোটাই আমাক সমালোচনা কৰে। কিন্তু আজি গোলাঘাট চহৰৰ মাজমজিয়াৰ তিনিটা নিৰ্মম হত্যাকাণ্ডই আকৌ এবাৰ প্ৰমাণ কৰিলে যে লাভ জেহাদ এটা সত্য আৰু বাস্তৱ কনচেপ্ট, কেৰেলা ষ্টৰীৰ দৰে চিনেমাসমূহ মিছা নহয়। আৰু আমাৰ দেউতাক মাকে নিজৰ ছোৱালীক বিশেষকৈ অকণমান বেছিকৈ যত্ন লওক আৰু আমাৰ সংস্কৃতিৰ সৈতে পৰিচয় কৰি ৰাখক, তাৰ বিষয়ে মই আজি আহ্বান জনাম। ঘটনাটোলৈকে মই আগতেই কৈছোঁ যে এই ঘটনাটোত মৃত ব্যক্তিৰ আমি জীৱন উভতাই দিব নোৱাৰোঁ, কিন্তু আমি ঘটনাৰ লগত জড়িত ব্যক্তিজনৰ বিৰুদ্ধে আমি কঠোৰতম শাস্তি দিয়াৰ ব্যৱস্থা কৰিম, তাক লৈ কোনো আমাৰ সন্দেহ নাই। কিন্তু ভৱিষ্যতে যাতে আমাৰ ৰাজ্যখনত এনেকুৱা ঘটনা নহয়, তাৰ বাবে মই সকলোকে চকু ৰাখিবৰ বাবে অনুৰোধ কৰিছোঁ। আৰু ইভেন ল'ৰাবিলাকৰ দেউতাক মাককো মই অনুৰোধ কৰিম যে এনেকুৱা যেতিয়া নিজৰ ল'ৰা অপকৰ্মত নামে, ল'ৰাক যাতে আপোনালোকে উৎসাহিত নকৰে, কাৰণ এই ঘটনাবিলাকে আমাৰ দূৰত্ব বঢ়ায়, এই ঘটনাবিলাকে সমাজত অশৃংখলতা আনে, সমাজত বিশৃংখলতা আনে আৰু আমাৰ দূৰত্ব বঢ়ায়। গতিকে ল'ৰাৰ দেউতাক মাকেও যাতে এইবিলাকত কোনো অনুপ্ৰাণিত নকৰে আৰু লাভ জেহাদৰ দৰে ঘটনা যাতে অসমত আৰু নহয়, তাকেই মই কামনা কৰিছোঁ। মই নাজানো যে কোনে কেনেকৈ মেৰেজ চাৰ্টিফিকেট টুইট কৰিছে, সেইখন কাজীৰ মেৰেজ চাৰ্টিফিকেট আৰু সেই মেৰেজ চাৰ্টিফিকেটখনৰ কিবা ন্যূনতম হেতু আছে বুলিও মই নাভাবোঁ, কাৰণ এইখন কোনো কোৰ্টত ৰেজিষ্টাৰ কৰা ঘটনা নহয়। আৰু মই পুলিচৰ ওপৰতো, বিশেষকৈ মই আজি গৈ DGPৰ লগত কথা পাতিম, প্ৰথমবাৰ যেতিয়া ছোৱালীজনীক আমি পুলিচে উদ্ধাৰ কৰে, সেই সময়ত ছোৱালীজনীয়ে ড্ৰাগছ লোৱাৰ, ইনজেকশ্যন লোৱাৰ সম্পূৰ্ণ প্ৰুফ আছিল। আৰু ল'ৰাজনে ছোৱালীজনীক ক'ৰ পৰা ড্ৰাগছ দিলে, ড্ৰাগছ এংগুলটো অসম আৰক্ষীয়ে তদন্ত কৰিব লাগিছিল। গতিকে এই গোটেই ঘটনাত অসম আৰক্ষীৰ প্ৰথম তদন্তকাৰী বিষয়াজনৰ মই প্ৰাইমা ফেচি, বহুত ভিতৰলৈকে যিটো যোৱা নাই, মই দুখ দেখা পাইছোঁ। সঞ্জীৱ সানিয়াল নামৰ যিজন আয়োগ এই ঘটনাটো ইনভেষ্টিগেট কৰিছিল, তেওঁ পোনপ্ৰথমতে এই গোটেই ঘটনাটো ড্ৰাগছ এংগল দি তদন্ত কৰিব লাগিছিল। আৰু ছোৱালীজনী যিখন কলিকতাৰ পৰা কাজিৰ পৰা চাৰ্টিফিকেট দিয়া হৈছে, আমিতো আণ্ডাৰ যিটো চেমনীয়া বিবাহৰ বিৰুদ্ধে আমি তদন্ত কৰিছিলোঁ, তেতিয়া আমি দেখা পাইছিলোঁ যে কাজিসকলে যি টি কৰে, আৰু যদি কাৰোবাৰ সাহস আছিল স্পেচিয়েল মেৰেজ এক্টত বিয়া কৰাব লাগিছিল। কাজীৰ লগত বিয়া কেতিয়া হয়? যেতিয়া ছোৱালীজনীও মুছলিম হয়, ল'ৰাজনো মুছলিম হয়, তেতিয়াহে কাজীৰ মাজত বিয়া হয়। গতিকে কাজীৰ যিখন চাৰ্টিফিকেট, সেইখন প্ৰাইমা ফেচি ৰং অন দ্য ফেচ অফ ল'। প্ৰথম প্ৰুভ হ'ব লাগিব যে ছোৱালীজনী মুছলিম ধৰ্মলৈকে দীক্ষিত হৈছিলে, তাৰপিছতহে কাজী হ'ব। নহ'লে হিন্দু আৰু মুছলমানৰ মাজত যেতিয়া বিয়া হয়, আমি স্পেচিয়েল মেৰেজ এক্টত বিয়া কৰাব লাগিব, যিটো কোৰ্টৰ সন্মুখত বিয়া হয়, নটিচ পিৰিয়ড থাকে, এটা প্ৰক্ৰিয়া থাকে। আৰু যেতিয়াই কাজীৰ ওচৰত গৈ হিন্দু মুছলমানৰ বিয়া হয়, তেতিয়া এইখন ডুপ্লিকেট বুলি আমি ধৰি ল'বই লাগে, এইখন ডুপ্লিকেটৰ বাদে একো হ'বই নোৱাৰে।
স্যার আপুনি অফার বাবে আসলে দুর্গা পয়েন্ট অকমান হলো আখার দেখিছেন আৰু স্থানীয় ৰাইজ বা দল সংগঠনে কিন্তু ফাস্ট ট্ৰেক আদালতত তেতো ফাস্ট ট্ৰেক আদালতত হ'ব আৰু ময়ো দুখ পাইছো যে যদি পুলিছে প্ৰথমতে কান ইনজেকচনৰ সিন আছিল গতিকে 2020-21 চনতে যদি ড্ৰাগছৰ এংগল দিয়ে ঘটনাটোৰ তদন্ত হ'লহেঁতেন কাৰণ আমি এণ্ট্ৰি ড্ৰাগছৰ বিৰুদ্ধে কামো কৰি আছোঁ গতিকে ড্ৰাগছ এংগলটো যদি তেতিয়া সাধাৰণতে আমাৰ থানাবিলাকৰ এটা প্ৰৱণতা আছে যে তোৰ ছোৱালী বেয়া আমাৰ থানাবিলাকৰ এটা বহুত এটা নিগেটিভ প্ৰৱণতা আছে যে এনেকুৱা যেতিয়া ঘটনা হয় লগে লগে ছোৱালীজনীৰ ওপৰত তেওঁলোকে এংগল আৰম্ভ কৰে তোমাৰ মা দেউতা তুমি ছোৱালীক ভালকৈ ৰাখিব পৰা নাই তোমাৰ ছোৱালী বদনামী তোমাৰ ছোৱালী বেয়া তোমাৰ ছোৱালী পলাই গৈছে এনেকৈ পুলিচসকলে কিছুমান কমেণ্ট দিয়ে সেই কমেণ্টেও দেউতাক মাকক ইমান দুখী কৰি দিয়ে যে তেওঁলোকে থানাত যাব ভয় খোৱা হয় এতিয়া মই যিখিনি কথা শুনিলোঁ এছ পিও লগত আছিলে যে ছোৱালীজনীক ড্ৰাগছ দি তাইক একেবাৰে তাইৰ ব্ৰেইন ডেথ কৰি দিয়া হৈছিলে গতিকে সেই এংগলটোত যদি পুলিচে তদন্ত কৰিলেহেঁতেন তেতিয়া ল'ৰাটোতো আজি জেলৰ পৰা ওলাই আহিব নোৱাৰিলেহেঁতেন গতিকে অকণমানটো মই দেখিছোঁ যে গোলাঘাটত বুলি নহয় অসমৰ বিভিন্ন থানাত এই ব্যৱস্থাটো আছে যে যোনে গোচৰ দিব যায় তাকে গালি গেলাচ কৰি ডিমৰেলাইজ কৰি দিয়ে সেই ব্যৱস্থাটো মই এবাৰ কালিৰ পৰা বঙাইগাঁৱত পুলিচৰ দুদিনীয়া আমাৰ এছ পি কনফাৰেন্সো আছে এই ঘটনাটোৱে মই ক'ম যে কেনেকৈ আমি যদি এই ঘটনাটো ড্ৰাগছৰ এংগুলত তদন্ত কৰিলোহেঁতেন তেতিয়াহ'লে আজি তিনিটা জীৱন নেহেৰালেহেঁতেন ছোৱালীজনীক আজি তাই আছে ভালে আছে সাহায্য আমি গোটেই ঘটনাটো কিবা ঘোষণাত মই সীমিত কৰিব খোজা নাই অজন্তা বাইদেউ ছোৱালীজনীক খবৰ ৰাখিব সময় কিন্তু আজিৰ দিনটোত এইটো বহুত প্ৰয়োজন নাই নালাগে গোচৰটো 15 দিনত আমি চাৰ্জশ্বিটে কৰি দিম এই গোচৰটোতো অপেন এণ্ড শ্বাট কেছ হয় গতিকে ইয়াত আৰু বৰ বেছি দীঘলীয়া প্ৰক্ৰিয়া কৰি থাকিলে আকৌ দেৰিহে হ'ব চাওক ফাঁচি মই দিব নোৱাৰোঁ কিন্তু ফাঁচিৰ আবেদন কৰিম আৰু আমি চেষ্টা কৰিম স্পেচিয়েল এডভোকেটো ল'ম চিফ জাষ্টিছ মহোদয়ক আবেদনো কৰিম যে এখন ফাষ্ট ট্ৰেক কোৰ্ট দিয়ক কাৰণ ইয়াত তদন্ত কৰিবলগীয়া বিশেষ নাই যিহেতু থানাত নিজে উইথ ৱেপন চাৰেণ্ডাৰে হৈছে গতিকে আমি কঠোৰতম শাস্তিৰ কাৰণে আমি চেষ্টা কৰোঁ স্যার অংকিতাই এটা কথা কৈছে CMLO মেইল কৈছে বিষয়টো আপুনি যেতিয়া কৈছে CMLO মেইল কৈছে তাই সব মূলকে এখন চিঠি দিয়া বুলি কৈছিলে স্পীড পোষ্টত কিন্তু চিঠিখন অংকিতা আজি 3 বছৰ আগতে এইটো ঘটনাটো বেলেগ আছিল অংকিতাকো বায়েকৰ এই যিজন তথাকথিত হাজবেণ্ড তাৰ ফেমিলিয়ে তাইকো মাৰিছিলে সেই সূত্ৰত তাই মোলৈকে এখন চিঠি দিয়া বুলি কৈছে সাধাৰণতে চিঠি মই পাওঁ এই চিঠিখন মোৰ হাতত পৰা নাছিলে আৰু তেতিয়া লকডাউনৰ পৰিৱেশো আছিলে গতিকে অকণমান পৰিৱেশবিলাকো অলপ বেলেগ হৈ আছিলে গতিকে হয়তো চিঠিখন মই ক'ৰবাত মিছ কৰিছোঁ নহ'লে মই এছ পিকটো পঠালোহেঁতেন চাওক নাজিবুলৰ মাতৃ আৰু ভাতৃৰ কিমান ইনভলভমেণ্ট আছে মইতো তদন্তকাৰী বিষয়া হয় মইতো ক'ব নোৱাৰোঁ কিন্তু মই ভাবোঁ যে পুলিচে অকল নাজিবুৰে কনফেছ কৰিছে সেইটোতে এৰি দিব নালাগে হয়তো তাৰ নিজৰ বন্ধু বান্ধৱ ফেমিলিক বচাবৰ কাৰণেও কেতিয়াবা নিজে কনফেছ কৰে পিছত কোন আছে নকয় গতিকে এই বিষয়বিলাক মই ভাবোঁ যে তদন্ত আৰু ভাল কৰি হ'ব আৰু তদন্তত নিশ্চয় সকলো কথা ওলাব গোটেইবিলাক আমি চাই ল'ম এইটো দেখিয়ে আমাৰে গোলাঘাট জ' জিলে হে গোলাঘাট জিলা মে এক নাজিবুৰ বোলকে এক লেৰকা থা ইয়ে নাজিবুৰনে সংগীতা নামকে সংঘমিত্ৰা ঘোষ নামকে এক বালিকা আছে উনকা শায়দ উচ এফেয়াৰ জেসা হোৱা থা বাদ মে লড়কীকো লে যাকে বেংগল মে থ্ৰ মুছলিম কাজি শাদি কৰোৱায়া ফির লড়কি কো ড্রাগস কা আদত ডালা ইনজেক্টেবল ড্রাগস ভি দেনে লাগা আর এক সময় এসা হুয়া কি পুরা ম্যারেজ বা অর জো ভি ঘটনা হ্যাঁ পুরা টুট পড়া লড়কি আপনা ঘর মে সলা আয়া আর লড়কা নে লড়কি আর লড়কি কা মা বাপ তিনো কা রিভেঞ্জ কা এটিচিউড সে জান লিয়া তো ইয়ে
ये भी उनका बहन मुझको बता रहा है कि पहले जब लड़का ने ये लड़की का पास आया था तो एक फेसबुक में हिंदू नाम देके ही पास आया था और बहुत दिन तक जब तक शादी नहीं हुआ था, जब तक उनको ड्रग्स नहीं गया था, तब तक उनको हिंदू नाम से ही उनका साथ उन्होंने संबंध रखा। बाद में पता चला कि लड़का मुसलमान समाज से है और लड़की हिंदू समाज से है और धीरे धीरे शादी टूट पड़ा, एक बच्चा भी हुआ था। तो उनने अपना वो बच्चा का माँ को, पिता को, माँ को एक ट्रिपल मर्डर किया। मर्डर का बाद उन्होंने थाना में सरेंडर किया, ये जो नजीबुल बुल के लड़का है। तो हम फैमिली को मिलने आया था और ये एकदम पक्का एक लाभ जिहाद का मामला है। हम इसको इन्वेस्टिगेशन भी करूँगा, तुरंत चार्जशीट भी फाइल करूँगा और महामान्य अदालत से हम सजा के लिए प्रार्थना भी करेंगे। सर, आपने कहा कि पुलिस का भी नेग्लिजेंस है। देखिए, ये जब पहला मामला आया था 3 साल पहले, सो लड़की जब पहले लड़की अकेला था गोलाघाट में, पिता माता जी का पास साथ था, तब वो ड्रग्स लेने का कोई एविडेंस नहीं था। लेकिन जब वो कलकत्ता भाग गया था, कोई बुटबुट बोल के बंगाल का एक जगह है और हमारे बंगाईगांव में भी थोड़ा दिन रुका, उसी समय पहला बार लड़की को इंजेक्टेबल ड्रग्स दिया गया। पुलिस ने वो ड्रग्स एंगल इन्वेस्टिगेट नहीं किया और एक घरेलू झगड़ा का दृष्टि से ही ये केस को देखते रहा। तो थोड़ा सा मैं एसपी साहब को बोला हूँ कि आप इस विषय को भी इन्वेस्टिगेट कीजिए और पुलिस क्यों पहला भी ये ड्रग्स का मामला दर्ज नहीं किया था वो लड़का का खिलाफ, उसको भी देखना सही। अगर वो होता था शायद थोड़ा हिस्ट्री अलग हो जाता था। तो सर, सर इस तरीके का घटना सेकंड टाइम है गोलाघाट में, एक साल पहले भी हुआ था, सेकंड टाइम भी हुआ है। मैं अपील करूंगा गोलाघाट जिला वासियों को और असम वासियों को और खास करके मेरा बहन को, मेरा बेटी को। आजिकालि এনেকুৱা বিয়াত প্ৰথমে কণ্ডিশ্যন দিয়া হয় যে ধৰ্মটো পৰিৱৰ্তন কৰি ল'ব লাগিব, মন্দিৰত গ'লে আপত্তি কৰে। এই ধৰণে যেতিয়া এটা পাৰ্থক্য আৰম্ভ হয়, সেই পাৰ্থক্যই চৰম পৰ্যায় পায়। এক্সেপশ্যনো আছে, তাৰ মাজত হয়তো দুই এটা ভাল কৰিও চলিছে। সেইকাৰণে মই এটাই কথা কওঁ, এইবিলাককে যেতিয়া আমি লাভ জেহাদৰ কথা কওঁ, তেতিয়া আমাক বহুত মানুহে প্ৰশ্ন কৰে যে লাভ জেহাদ ক'ত আছে, ক'ত লাভ জেহাদ হৈছে, এনেকৈ ওলোটাই আমাক সমালোচনা কৰে। কিন্তু আজি গোলাঘাট চহৰৰ মাজমজিয়াৰ 3টা নিৰ্মম হত্যাকাণ্ডই আকৌ এবাৰ প্ৰমাণ কৰিছে যে লাভ জেহাদ এটা সত্য আৰু বাস্তৱ কনচেপ্ট। কেৰেলা ষ্টৰীৰ দৰে চিনেমাসমূহ মিছা নহয়। আমাৰ দেউতাক ছোৱালী বিশেষকৈ অকণমান বেছিকৈ যত্ন লওক আৰু আমাৰ সংস্কৃতিৰ সৈতে পৰিচয় কৰি ৰাখক, তাৰ বিষয়ে মই আজি আহ্বান জনাম। ঘটনাটোলৈকে মই আগতেই কৈছোঁ যে এই ঘটনাটো মৃত ব্যক্তিৰ আমি জীৱন উভতাই দিব নোৱাৰোঁ, কিন্তু আমি ঘটনাৰ লগত জড়িত ব্যক্তিজনৰ বিৰুদ্ধে আমি কঠোৰতম শাস্তি দিয়াৰ ব্যৱস্থা কৰিম, তাক লৈ কোনো আমাৰ সন্দেহ নাই। কিন্তু ভৱিষ্যতে যাতে আমাৰ ৰাজ্যখনত এনেকুৱা ঘটনা নহয়, তাৰ বাবে মই সকলোকে চকু ৰাখিবৰ বাবে অনুৰোধ কৰিছোঁ। আৰু ইভেন ল'ৰাবিলাকৰ দেউতাক মাককো মই অনুৰোধ কৰিম যে এনেকুৱা যেতিয়া নিজৰ ল'ৰা অপকৰ্মত নামে, ল'ৰাক যাতে আপোনালোকে উৎসাহিত নকৰে, কাৰণ এই ঘটনাবিলাকে আমাৰ দূৰত্ব বঢ়ায়। এই ঘটনাবিলাকে সমাজত অশৃংখলতা আনে, সমাজত বিশৃংখলতা আনে আৰু আমাৰ দূৰত্ব বঢ়ায়। গতিকে ল'ৰাৰ দেউতাক মাকেও যাতে এইবিলাকক কোনো অনুপ্ৰাণিত নকৰে আৰু লাভ জেহাদৰ দৰে ঘটনা যাতে আৰু নহয়, তাকেই মই কামনা কৰোঁ।